গুড মৰ্ণিং, আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা। আৰু আপোনালোকে আজি হেপী দিৱালী বুলি প্ৰথমতে জনাই লওঁ। হেপী দিৱালী সকলোলৈ। সকলোৱে সাৱধানে ভালকৈ যিবোৰ ক্ৰেকাৰ্ছ আমাৰ ইউজ কৰা হয় সকলোৱে ভালকৈ ব্যৱহাৰ কৰিব, যাতে কাৰো হাত ভৰি একো অনিষ্ট নহয়। প্ৰথমতে সেইষাৰ কথাই চিন্তা কৰিবলগীয়া হয় দিৱালী বুলি ক'লে। আৰু ইয়াৰ এতিয়া আমি বেছি বহুত বেছি পলম নকৰোঁ। গুড মৰ্ণিং, সকলোকে গুড মৰ্ণিং জনাইছোঁ। হেপী দিৱালী, হেপী দিৱালী, বি কেয়াৰফুল, বি ছেফ। দিৱালী বুলি ক'লে মানে সদায় প্ৰথমতে সাৱধান হৈ ল'ব লাগিব, তাৰপিছতহে দিৱালী মনাব লাগিব। আৰু আমি এতিয়া আৰু বেছি নকওঁ, দিৱালীৰ বিষয়ে সকলোৱে জানে, সকলোৱে চিনচিয়াৰ, সকলোৱে কেয়াৰফুল। আৰু আমি বেছি পলম নকৰোঁ, লাইভ আৰম্ভ কৰি যাওঁ। আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে চাৰ্কিট হাউচৰ অপজিটত আৰু ৰাজ হোটেলৰ কাষত। আপোনালোকে যেতিয়া হ'লেও আহিলে ধেমাজিলৈ ডাইৰেক্ট ৰাজ হোটেল বুলি আহিব। আৰু ধৰক ইটো সিটো সুধিলে মানে বহুতে ৰং ডিৰেকশ্যন দেখাই দিয়া হৈছে, সেইকাৰণে অসুবিধা হৈছে কিছুমানৰ। ক'ৰবাত ক'ৰবাত বেলেগ ডিৰেকশ্যনত দি দিয়ে, কিছুমানে নাজানো বুলিয়ে কয়। সেইকাৰণে আপোনালোকে বেটাৰ ডাইৰেক্ট ৰাজ হোটেল বুলি আহিব। ৰাজ হোটেল বুলি আহি আপোনালোকে আমাৰ দোকানৰ কাষতে আছে, তেতিয়া ফোন কৰি দিলে হ'ব, আপোনালোকৰ অসুবিধা নহয়। আৰু আজি আমি আবেলি লাইভ নাহিম, সেইটো কাৰণে আমি আজি ৰাতিপুৱা সোনকালে আহিছোঁ, কিয়নো অলপ পাছত আমাৰ আহি আছে ক্লায়েণ্ট, যিসকলে বন্ধত ভটকে আহি কিবা এটা ল'ব বিচাৰে আহি আছে, সেইকাৰণে আমি সময় নাপাম। তাৰ বাবে আমি আজি অলপ সোনকালে লাইভ আহিলোঁ। আৰু চাগে এতিয়াতো ৰাতিপুৱা সময়, বন্ধ হওক খোলা হওক, ৰাতিপুৱা সময় কাৰো আজৰি নাথাকে। গুড মৰ্ণিং, হেপী দিৱালী, থেংক ইউ। কিন্তু আপোনালোকে আমাৰ ৰেকৰ্ডিংটো চাবগৈ পাৰিব, ইউটিউবত চাব, নহ'লেও আপোনালোকে হেৰিত চাবগৈ। এই দুপানো নাপাক যাওক আবেগ দেখ আমি কেট বিপা মাও কট গে দাং মালাঙে দেউ আৰু এইযোৰ হৈছে মোক আজি লাইফত সহায় কৰিব, চৰি জানমণি, জানমণি আজি মোক সহায় কৰিব লাইফত। ৰিম্পী আজি অকণমান ৰেষ্ট লৈছে, আছে দোকানতে বাৰু, তাই বোলে হাত বিষাইছে হেনো সেইকাৰণে। আৰু ইয়াৰ দাম এযোৰ হৈছে পিয়'ৰ নুনিত উইথ চিল্ক মাৰ্ক পাব। আপোনালোকৰ প্ৰত্যেকযোৰ কাপোৰৰ লগতে হ'ব নমাই দিয়ে জানমণি, চিল্ক মাৰ্ক থাকিবই আপোনালোকৰ। আৰু ইয়াৰ দাম হৈছে আপোনাৰ 4,200 টকা, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 4,200 টকা। আৰু ৰাতিপুৱা হ'লেও যদি আপোনালোকে আমাৰ লাইভ চাই ভাল পাইছে, লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2,300 টকা, ৰেডি টু ৱেৰ পাব। হৈ যাব জানমণি, অলপ জলদিকৈ দেখাব লাগিব, 2,300 টকা ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু ৰাতিপুৱা যে যিহেতু সেইকাৰণে সকলোৱে জইন হ'ব পৰা নাই, কিন্তু যেতিয়া হ'লেও একো কথা নাই। মই লাইভটো ব্লাউজ পিচটো হেভি আছে নেকি, লাইভটো কৰি থৈ দিওঁ। আপোনালোকে যেতিয়া যেনেকৈ সময় সুবিধা মিলে আপোনালোকে আমাক হোৱাটছআপ কৰিবগৈ পাৰে, লাইভটো যদি কৰি থৈ দিওঁ যেতিয়া সময় হয়। আপোনালোকৰ সময় অনুসৰি আপোনালোকে আমাক কণ্টেক্ট কৰিলেই হ'ব। আৰু এইযোৰ হৈছে কটন নুনি, কিন্তু 5:00 বা 6:00 বজাৰ পাছত নহয়, 6:00 বজাৰ পাছত অলৰেডি আমি বন্ধ হৈ যায়, সেইটো কাৰণে অসুবিধা হয়। তেতিয়া ভিডিঅ' কলো নহয় বা কল হ'লেও আপোনালোকক বহুত ডিটেইলছটো মই দিবগৈ নোৱাৰোঁ তেতিয়া। আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি, ইয়াৰ দাম হৈছে আপোনাৰ 2,300 টকা, লগতে ৰেডি টু ৱেৰ পাব। ইয়াৰো ব্লাউজ পিচটো হেভি আছে, কিন্তু ব্লেকত আছে। ইয়াৰ দাম হৈছে আপোনাৰ 2,300 টকা, ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু লাইভ চাই হৈ যাব জানমণি, লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। হেপী হেপী দিৱালী, মই অৰুণাচলৰ পৰা চাই আছোঁ। দালমি চেকিয়া বাইদেউ, ৱেলকাম টু আৱাৰ কাংকান ফেমিলি এণ্ড হেপী দিৱালী। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2,300 টকা। এইখন আছে মেখেলা, ব্লাউজ পিচ তলতে আছে। এইযোৰ ব্লাউজ পিচটো হেভি নহয়, এইযোৰ হৈছে ব্লাউজ পিচটো হেভি নহয়, কটন ননি, 2,300 টকা, ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিবলৈ নাপাহৰিব আপোনালোকে। হেপী দিৱালী টু অল কাংকান ফেমিলি, থেংক ইউ। গুড মৰ্ণিং বা গুড মৰ্ণিং। আৰু এইযোৰ হৈছে আপোনাৰ হোৱাইটত ৰিবি ডিজাইনৰ, হোৱাইটৰ এযোৰ কাপোৰ আমাৰ ঘৰত প্ৰয়োজন হয়, ধূলাই পাতেই নহওক কিয়, পদ্মিনীয়ে নহওক কিয়, যি ডিজাইন হ'লেও হোৱাইটৰ এযোৰ সদায় প্ৰয়োজন হৈ থাকে। সেইকাৰণে আপোনালোকে ভাবিছে যদি ভাবে যে প্ৰয়োজন বা ল'বলৈ ইচ্ছা থাকিলে আপোনালোকে যোগাযোগ কৰিব পাৰিব। ইয়াৰ আৰু আমাৰ যোগাযোগ কৰাৰ নম্বৰটো হৈছে 7002708933, এইটো নম্বৰত আপোনালোকে আমাক কল কৰি যিকোনো আপোনালোকৰ মন পচন্দৰ কাপোৰ অৰ্ডাৰ কৰিব পাৰিব। ইয়াৰ দাম হৈছে 2,500 টকা, লগতে ৰেডি টু ৱেৰ পাব, ৰিবি ডিজাইনৰ পদ্মিনী কটনত। আৰু কাপোৰ পদ্মিনী কটন কাপোৰ যিমান ধুব সিমান ভাল হয়। হেপী দিৱালী, গুড মৰ্ণিং বা গুড মৰ্ণিং। আৰু এইযোৰ হৈছে কটন নুনি, বহুত ঘনকৈ বুটা আছে, ধুনীয়া য়েল্ল' কালাৰত, 2,300 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 2,300 টকা, ৰেডি টু ৱেৰ পাব।
খুব ধুনীয়া ব্লাউজ পিসো বুটা আছে ধুনীয়া এটো এজু কাপড় লব পারি কিন্তু আপনালোকে 2300 রেডি টু ওয়্যার পাবো আর এজু হইছে কটন সরি পদ্মিনী কটনের সেলফ বর্ডার 3000 রেডি টু ওয়্যার পাবো 3000 আপনাদের এইজোর কাপড় রেডি টু ওয়ার পাবো হ্যাপি দিওয়ালি তো কাঙ্কান ফ্যামিলি থ্যাংক ইউ সকলে আমার দীপাবলীর শুভেচ্ছা জানাইছো কাঙ্কান পরিয়ালের তরফের পর ইয়ার দাম হচ্ছে আপনার 3000 টাকা লগতে রেডি টু ওয়ার পাবো প্যারট গ্রিন কালার সেলফ বর্ডার পদ্মিনী কটনের আর এইজোর হচ্ছে কটনুনি এইজোরও ধুনিয়া অল্প এজেড মানুষও পিঁধিবলে ভাল বা আমারও আজিকালি এজেড বা শ্বশুরবুড়ি বা গাভরু বলে কব নয় আজিকালি দিনকাল উল্টাই হয়ে গেছে বয়ারিয়ে খুব পাতলা পাতলা কালারে ভালকো হয়ে গেছে আর যিকেজনী ছি আমার ইয়াত বজার করবলে আহে বিয়ার মই একবারে রিয়েলি বহুত আচরিত পাইছো যে ইমানে সিম্পল কাপড় বিচারে সচাকে বিয়া হবনে মিছাকে বিয়া হব ভাবিবলগিয়া হয়ে যায় খুব গহীন কাপড়ে বিচারে আজিকালি আর এইজোর হচ্ছে আপনার এখন হচ্ছে আপনার হেৰি পিওর নুনি বুলিয়ে কব পারি ইয়াত 30% হে আপনার যেটা পকুয়া সুতা টানা হয়েছে গেরো ডিজাইনের এইজোর খুব ধুনিয়া ইয়ার দাম হব আপনার 2200 টাকা 2199 লগতে দহি করে দিয়া হব আপনার হ্যাপি দিওয়ালি সকলকে হ্যাপি দিওয়ালি জানাই আছো আর এইজোর হচ্ছে আপনার কটন নুনি 2300 টাকা রেডি টু ওয়ার পাব আর লাইভ চাই ভাল পালে লগতে শেয়ার করবলেও নপাহরিব আর স্টার্স ওলাই যদি আপনার আগত স্টার্স ওলাই আছে প্লিজ স্টার্সটোর লগতে টিক ক্লিক করে দিবলে নপাহরিব গুড মর্নিং হ্যাপি দিওয়ালি টু অল লাইক এন্ড শেয়ার করলো থ্যাংক ইউ মনিকা বরা বাইদেউ এইজোর হচ্ছে কটন নুনি 2300 টাকা রেডি টু ওয়ার পাব হয়ে যাব আর এইজোর হচ্ছে আপনার সেলফ বর্ডার কটন সিল্কর খুব আরাম আর কমফর্ট কাপড় এইজোর ইয়ার দাম হচ্ছে আপনার 2200 টাকা লগতে আপনাদেরকেও কাপড়জোর সিলাই করে দিয়া হব ইয়ার দাম হচ্ছে 2200 টাকা বা ব্ল্যাকত কটন নুনি দেখাবছো ব্ল্যাকত কটন নুনি ব্ল্যাকত কটন নুনি ওলাব নে নোলাব জানো হয়ে যাব জান মানে আসলে ব্ল্যাকত সরি সিলাই করে থাকা আছে নাকি ওই জোনালি ব্ল্যাক নুনি কটন কিবা সিলাই করে থাকা আছে নাকি আনছুন আর এইজোর হচ্ছে খুব ধুনিয়া পদ্মিনীর ব্ল্যাক কালার ইয়ার দাম হব আপনার 4200 লগতে রেডি টু ওয়ার করে দিয়া হব আপনাদেরকে 4200 রেডি টু ওয়ার কিন্তু সরি ও সরি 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 4000তে পাবো এইজোর কাপড় 4000ত এইজোর পদ্মিনী ধুনিয়া ব্ল্যাকত এইজোর কাপড় লব পারিব 4000তে আপনাদের এইজোর কাপড় লব পারিব ভিভা বাইদেউ 75 স্টার্স থ্যাংক ইউ ও দুটা স্টার্স পালো 150 পাই গেলো সৈনিকা দিহিঙা বাইদেউ 75 স্টার্স থ্যাংক ইউ আর এইজোর হচ্ছে কটন নুনি ইয়ার দাম হচ্ছে 2300 টাকা রেডি টু ওয়ার করে দিয়া হব আপনাদের এই তো দেখাব দেখাব এড্রেস আছে হব দিয়ে ইয়ার দাম হচ্ছে 2300 টাকা রেডি টু ওয়ার পাব পাপড়ি কলিতা বাইদেউ 75 স্টার্স দিছে থ্যাংক ইউ রাতেপা রাতেপা স্টার্স দিছে একদম দিওয়ালির স্টার্সটো ওলাই আছে বাৰু ইয়াতে ইয়ার দাম হচ্ছে আপনার 2300 টাকা লগতে রেডি টু ওয়ার পাব আর আপনাদের যদি আমার লাইফ চাই ভাল পায় প্লিজ শেয়ার করবলে নপাহরিব নিজরা নেউ বড়ুয়া 75 স্টার্স থ্যাংক ইউ মঞ্জুমণি বাইদেউ হ্যাপি দিওয়ালি কাপড়বিলাক বহুত ধুনিয়া থ্যাংক ইউ এইজোর হচ্ছে কটন নুনি সিলভার সূতারে করা হয়েছে সিলভার গুণারে করা হয়েছে ইয়ার দাম হচ্ছে 2300 টাকা রেডি টু ওয়ার পাব 2300 এইজোর কাপড়ের দাম কটন নুনি রেডি টু ওয়ার হয়ে যাব আর এইজোর হচ্ছে কটন নুনি ইয়ার দাম হচ্ছে 2300 টাকা রেডি টু ওয়ার পাব 2300 টাকা রেডি টু ওয়ার পাব হ্যাপি দিওয়ালি বাইদেউ বাইদেউ কালি কিবা পার্সেল পঠাইছে নাকি মনে হয় পঠিয়াইছো মনিকা বৰা বাইদেউ মুগাজোৰা জাকৈ ছোৱালী পঠিয়াইছো বিলো দিছো লগতে আর এইজোর ইয়ার দাম হচ্ছে 2300 টাকা রেডি টু ওয়ার পাব হোয়াটসঅ্যাপত মেসেজ দি থৈছো প্লিজ চাবচোন চিন কৰকচোন পেমেন্টটো কৰিব লাগে চাই আছে হোয়াটসঅ্যাপত তাই 75 মাল আর এখন হচ্ছে পিওর মুগা রিহা ইয়ার দাম হচ্ছে আপনার 6000 লগতে সেল্ক মার্ক টেকটো থাকিব আর এইজোর হচ্ছে কটন নুনি ইয়ার দাম হচ্ছে আপনার 2500 টাকা লগতে রেডি টু ওয়ার করে দিয়া হব 2500 রেডি টু ওয়ার করে দিয়া হব জলি বাইদেউ 75 স্টার্স থ্যাংক ইউ পল্লবী গুড মর্নিং কাঙ্কান ফ্যামিলি এন্ড হ্যাপি দিওয়ালি জুয়েল থ্যাংক ইউ পল্লবী ইয়ার দাম হচ্ছে আপনার 2600 টাকা লগতে আপনার এইজোর কাপড় রেডি টু ওয়ার করে দিয়া হব প্রতি তলতে এনেকে আছে ইয়ার দাম হচ্ছে 2600 টাকা রেডি টু ওয়ার করা হব আর আপনাদের যদি আমার লাইফ চাই ভাল পাইছে প্লিজ লগতে শেয়ার করবলেও নপাহরিব আর এইজোর হচ্ছে আপনার পিওর টসর ডাই করা মাল্টি কালার খুব ধুনিয়াকে করা হয়েছে এনে 8300 টাকা হয় কিন্তু আপনাদের 7800 এইজোর কাপড় লব পারিব লগতে রেডি টু ওয়ার করা থাকিব লগতে রেডি টু ওয়ার করে দিয়া থাকিব পছন্দ হলে স্ক্রিনশট লয় রাখো হয়ে যাব
আৰু এজোৰ হৈছে পিয়ৰ নুনি আমি যোৱাকালিনে তাৰ আগদিনা এখন চিলভাৰ চিলভাৰ গুণাটো দেখাবিচোন এজোৰ চিলভাৰ গুণাও বিচাৰি আছিলোঁ এজোৰ হৈছে গল্ডেন গুণাত খুব ধুনীয়া পিয়ৰ নুনি টু পিছফালে আছে ইয়াৰ দাম হৈছে আপোনাৰ 4200 ৰেডি টু ৱেৰ পাব কল্পনা আন্ধ বাইদেউ গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং বাইদেউ মিচিং যোৰা 3000ৰ মানৰ চেল্ফ বৰ্ডাৰ কৰা দেখাবচোন চেল্ফ বৰ্ডাৰ কৰা চাগে এইকেইদিন চব হ'লচেলৰে লৈ গৈ আছে ইয়াৰ দাম হৈছে আপোনাৰ হেৰি 4200 লগতে ৰেডি টু ৱেৰ পাব এখন আছে পতি ধুনীয়া এযোৰ হেপী দিৱালী বাইদেউ হেপী দিৱালী হেপী দিৱালী বাইদেউ থেংক ইউ সকলোৱে হেপী দিৱালী উইছ কৰি আছে থেংক ইউ আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ ইয়াৰ দামো হ'ব আপোনাৰ 7800 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পিয়ৰ মুগা মেখেলা পাম নেকি বাইদেউ পিয়ৰ মুগা মেখেলা নাই চৰি আজি সবিতা আহিব বুলি কৈছোঁ ঘৰৰ পৰা শালৰ পৰা আহি আছে ছোৱালী তাই আনিব নেকি কিন্তু চাওঁচোন কি হয় নিজৰ কাৰণে ৰাখিবলগীয়া হয় নেকি মোৰো নাই মেখেলাখন আকৌ উকা মেখেলা বোৱা নহয় অৰুণাচলৰ নামচাই ডিষ্ট্ৰিক্টত আহিব নেকি বাইদেউ আপোনাৰ তাত কি চাৰ্ভিচ এভেইলেবল থাকে প্ৰথমতে আমাক সেইটো জনাই দিব তেতিয়া আমাৰ কাৰণে সুবিধা হ'ব এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 ইয়াৰ ব্লাউজ পিচটো হেভি কাদুনীয়া মই ভাবিছোঁ কাপোৰটো চিম্পল দিলে ব্লাউজটো হেভি হ'ব লাগে আৰু এইখন হৈছে মেখেলা মেখেলা আৰু ব্লাউজ পিচটো হেভি আছে ইয়াৰ চৰি কাপোৰযোৰ চিম্পল হ'লেও ব্লাউজ পিচটো হেভি আছে সেইকাৰণে কাপোৰযোৰ ভাল পাব আপোনালোকে ইয়াৰ দাম আহিব ইয়াৰ দাম হৈছে 2300 টকা আৰু এইযোৰ হৈছে পিয়ৰ নুনিত চিলভাৰ গুণাত কাম কৰা হৈছে ইয়াৰ দাম হৈছে 4200 ৰেডি টু ৱেৰ পাব আৰু আমাৰ প্ৰত্যেকযোৰ পিয়ৰ নুনি কাপোৰৰ লগত আপোনালোকে চিল্ক মাৰ্কটোৰ লগতে পাব পিয়ৰ টচটোৰ লগত পাব সেইটো কাৰণে আপোনালোকে নিশ্চিন্ত হৈ ল'ব পাৰে আৰু এইযোৰ হৈছে খুব ধুনীয়া ক'ব দিবলৈ আজি জানমণি ৰিম্পী ক'ত গ'ল ৰিম্পী তলত কাপোৰ জাপিছে ৰিম্পী সেইফালে আছে ফটো মাৰি আছে সিহঁতে আৰু এইযোৰ হৈছে পিয়ৰ টচৰ খুব ধুনীয়া চেল্ফ বৰ্ডাৰ গাঁঠিনিয়া আছে ইয়াৰ দাম হ'ব 7800 টকা লগতে চিলাই কৰি দহি কৰি দিয়া হ'ব আৰু এইযোৰ কাপোৰ খুব পাতলা পিন্ধি ভাল পাব চচুবুৰীক যদি ভাবে অকণমান অকল গুণাতে দিম টচৰ বুলি ভাবিলে দিব পাৰে আমিও ল'ব পাৰোঁ বাৰু ইয়াৰ দাম হৈছে আপোনাৰ 7800 টকা হোৱাটছআপ গ্ৰুপত এড কৰি দিব হ'ব বাইদেউ আৰু এইযোৰ হৈছে খুব ধুনীয়া লাইট য়েল্ল' কালাৰত পাৰ্পল কালাৰ কম্বিনেশ্যন খুবেই ধুনীয়া লাগিছে 2200 টকা কফি কালাৰত গল্ডেন গুণা দি পাম নেকি কফি কালাৰ গুণা নাই নেকি বাইদেউ ইয়াৰ দাম হৈছে আপোনাৰ 2200 টকা লগতে ৰেডি টু ৱেৰ পাব এইযোৰ কাপোৰ কিন্তু লৈ থ'ব পাৰে কালাৰ কম্বিনেশ্যনটো ভাল লাগিছে হৈ যাব হেপী দিৱালী গাংকান ফেমিলি থেংক ইউ হৈ যাব আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ টচৰ এইযোৰো ধুনীয়া 6500 ভাল লাগিছে পোৱাই পাইছোঁ থেংক ইউ বাইদেউ 6500ত এইযোৰ কাপোৰ লগতে ৰেডি টু ৱেৰ পাব এখন আছে হ'ব একো নাই এনেকৈ দেখাই দিব এইটো মেখেলা আৰু পতি ইফালে আছে মেখেলা ইফালে পতি ধুনীয়াকৈ কৰি থোৱা আছে ইয়াৰ দাম হৈছে 6500 টকা লগতে চিলাই কৰি দিয়া হ'ব হেপী দিৱালী আৰু থেংক ইউ সকলোৱে হেপী দিৱালী উইছ কৰি আছে থেংক ইউ এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে আপোনাৰ 2500 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 2500 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব কাৰেণ্ট নাছিল এতিয়াহে আহিলে ইয়াৰ দাম হৈছে 2500 টকা বা ৱাইজোৰ কিমান ক'লে ৱাইজোৰ মই কেতিয়া দেখাইছিলোঁ বাৰু 4200 পিয়ৰ নুনিযোৰ ন আৰু এইখন হৈছে আপোনাৰ নুনি কটনৰ ছিংগল চাদৰ ইয়াৰ দাম হ'ব আপোনাৰ 1600 টকা লগতে দহি কৰি দিয়া হ'ব আপোনালোকক 1600 টকা আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা আহক আহক বহক ৰিম্পী আহা তুমি চেঞ্জ কৰা জানমণি ইয়াত ৰাখিলে নহ'ব জানমণিৰ ছিটটো বেলেগ বহক না বহকচোন মই লাইভ কৰিছোঁ ছাৰ আপুনি এইফালে বহিব পাৰিব ইয়াতো বহিব পাৰিব কথা নাই আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা ৰেডি টু ৱেৰ পাব হেৰি কৰি দে ইয়াক চেঞ্জ কৰি দে জানমণি বাই দি গৈ আছে বেবী পিংক আৰু কালাৰত চিলভাৰ গুণা নুনি পাম নেকি নাই বাইদেউ বনাব লাগিব এতিয়া ৰিম্পী আহিলে ৰিম্পী আজি বাচিম বুলি ভাবিছিলে কিন্তু বাচিব নোৱাৰিলে ফাইনেলি জানমণি যাবলগীয়া হ'ল আজি বুলবুলি ছুটীত আছে গোলাঘাটত কেনেকৈ পাম আপোনালোকে অনলাইন কৰি ল'ব পাৰিব আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2300 টকা এইযোৰ ধুনীয়া কালাৰ কম্বিনেশ্যন ভালেই লাগিব পিন্ধিলে কটন নুনি 2300 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব
বা ভালনে মই আছোঁ আৰু ভালে ভালে তোমাৰ তোমাৰ মই ফোন কৰিম ভাবি আছোঁ সময়ে পোৱা নাই আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ 7000 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 7000 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব খুব ৰিম্পিক চাই আছে মাইনা চবক চাই আছে অঁ তোলক হ'ব ইয়াৰ দাম হৈছে 7000 লগতে ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ হেৰি ঐ মম্বীৰ মম্বীৰ মেচিন চলা নাই যে আৰু এইযোৰ হৈছে আজি সোনকালে ছুটি কৰিব লাগিব এইযোৰ হৈছে খুব ধুনীয়া ডাইটছৰ ইয়াৰ দাম হৈছে আপোনাৰ 6800 লগতে আপোনালোকক ষ্টিচিং কৰি দিয়া হ'ব সেইবা আপোনাৰ মাতটো শুনি বহুত ভাল লাগে কিন্তু আমনি নালাগে থেংক ইউ কটন চিল্কবিলাক ইমান ধুনীয়া ধুনীয়া বনাইছে হয় সেইযোৰ ডেইলি ইউজৰ কাৰণে ভাল ইয়াৰ দাম হৈছে 6800 ডাইটছৰ আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 লগতে ৰেডি টু ৱেৰ পাব 2300 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক নহয় যোৰা হয় এই 50-50 যোৰা আৰু ইয়াৰ দাম হৈছে 2300 ৰেডি টু ৱেৰ পাব এযোৰ ধুনীয়া কাপোৰ ব্লাউজ পিচ হেভি সেইকাৰণে আপোনালোকে বেছিকৈ ভাল পাব ধুনীয়া যিসকলে ব্লাউজ পিচ হেভি বিচাৰি আছে ভাল পাব আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ ইয়াৰ দাম হ'ব 7100 যিটো আমি আমাৰ এভাৰগ্ৰীণ ডিজাইন সদায় চলি থাকে এইটো ডিজাইন কেতিয়াও পুৰণাও নহয় অকণমান টানি দিয়া নতুনো নহয় আপডেট কৰিবলৈও দৰকাৰ নাই সি সদায় নিজৰ ভাগতে ধুনীয়া হৈ থাকে ইয়াৰ দাম হৈছে 7000 লগতে আপোনালোকক ৰেডি টু ৱেৰ কৰি দিয়া হ'ব অৰ্পণা বাইদেউ গুড মৰ্ণিং নমস্কাৰ হেপী দিৱালী কালী পূজা নেক্সট শুভেচ্ছা থেংক ইউ বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ 50-50 টছ আৰু মুগাত খুব ধুনীয়াকৈ বনাইছে একেবাৰে আপোনাৰ মুগা যেনেই দেখে খুব ধুনীয়া ইয়াৰ দাম হ'ব আপোনাৰ 16500 16500 হ'ব খুব ধুনীয়া পতিও আছে খুলি দে চিম্পুলত আছে কিন্তু বহুত ধুনীয়া একেবাৰে মুগা যেনে দেখিব আইডেণ্টিফাই কৰিবলৈ নহ'ব নোৱাৰিব ইমান ধুনীয়াকৈ বনোৱা হৈছে 16500 ইয়াত পতিও আছে আমাৰ আগৰ কেইযোৰত পতি নাছিলে কিন্তু আপোনাৰ ইয়াত এতিয়া পতিও লগাই দিছে 16500 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইটো কাপোৰ কি হয় নুনিকাটন কেনেকৈ হ'লে তলত চাচোন এইটো আমাৰ হালৰ লাষ্ট কাপোৰটো হয় ওলটাই দেচোন এইটো কি হয় নাই এইটো কিবা গণ্ডগোল আছে চাগে ভালকৈ চেক কৰি লওচোন নাই ঠিকে আছে আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ আপোনালোকৰ হেণ্ড ৱাছ নাই কিবা গণ্ডগোল আছে এইটো নহ'ব এইটো ছিংগল কিবা এইটো নহয় মেখেলা দুটা নহয় এইটো ছিংগল মেখেলাকেহে বেচিব লাগিছিলে এইটো উঠাই দিয়ে নহ'ব বা পিয়'ৰ টছ কাপোৰ কাষ্টমাইজ হ'ব নেকি হয় হ'ব হ'ব আমি পিয়'ৰ টছ আৰু পিয়'ৰ মুগাতে স্পেচিয়েলি বেছিকৈ কাম কৰোঁ আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ ডাই টছৰ ইয়াৰ দাম হৈছে আপোনাৰ 6800 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 6500 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব বা পিয়'ৰ টছৰ কাপোৰত কাষ্টমাইজটো হ'ব আৰু ইয়াৰ দাম হৈছে আপোনাৰ 6500 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু আজি দিৱালী বুলি চাগে সকলোৱে ব্যস্ত হৈ আছে ঘৰো চাফা কৰিছে কলগছ পুতিছে বা কিবা কৰি আছে আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ টছৰ খুব ধুনীয়া ব্লেকত ৰাণী পিংক মিনা কৰা আছে ইয়াৰ দাম হৈছে 9300 হেপী দিৱালী বা মই কাপোৰযোৰ কেতিয়া আহি পাব অনুপৰ্মা দীপক ৰয় বাইদেউ কেতিয়া অৰ্ডাৰ কৰিছিলে জানো ইয়াৰ দাম হৈছে 9300 আৰু এইযোৰ হৈছে এইটো দেখাইছিলোঁ নেকি বাৰু ইয়াৰ দাম হৈছে 3400 পদ্মিনী কটনৰ ব্লু 3400 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 3400 গুড মৰ্ণিং বৰ্ণালী বাইদেউ গুড মৰ্ণিং আৰু এইযোৰ হৈছে হোৱাইট টছত খুব ধুনীয়া অ' চৰি হোৱাইট নুনি কেঁচাপাত আৰু ইয়াৰ মেখেলাখন হ'ব টছৰ আপোনাৰ ইয়াৰ কষ্টিং আছে 6200 ৰেডি টু ৱেৰ পাব ৰেডি টু ৱেৰ কৰি দিয়াই আছে চৰি 6200 বা মোৰ ৰেড মিক্স পাত লাগিছিল ইছ
মই চাগে সদায় হেৰিত স্ক্ৰীণত লিখি দিব লাগিব যে কাংকান পৰিয়ালত মিক্স পাট, মিক্স টচ, পলি পাট সেইবোৰ বস্তু একো এভেইলেবল নাথাকে। আমি অকল পিয়'ৰ যিটো বস্তু সেইবোৰহে বনাওঁ, আৰু বিশেষকৈ আমাৰ ধেমাজিত সেইবোৰ ব্যৱহাৰ নকৰে, সেইকাৰণে আমাৰ বনোৱাও নহয়। আৰু আপোনালোকে আমাৰ ইয়াত থলুৱা দোকানবিলাকত এইবোৰ বস্তু নাপাব, মিক্স টচ, মিক্স পাট সেইবোৰ নাপাব আপোনালোকে। আৰু সেইটো বস্তু কাইণ্ডলি মোৰ দোকানত নাই, আৰু ভৱিষ্যতে যদি বিচাৰিলেও চাগে আপোনালোকৰ এনেই অহা যোৱা কৰা সময়টোহে লছ হ'ব। এযোৰ হৈছে নুনি কটনৰ ছিংগল চাদৰ, 1600 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। ইমান মিহিকৈ চাই আছে, বা স্কাই ব্লুযোৰ মোক দিব, চিয়ৰ দিম। ব্লেক মেচিং যোৰা দেখাবচোন, অথনি দেখুৱালোঁ বাৰু, কাপোৰবোৰ খুব ভাল লাগিছে বা থেংক ইউ। আৰু এযোৰ হৈছে খুব ধুনীয়া হামাম কালাৰত, মিৰি গছৰাই কৰি দিয়া হৈছে, আৰু যিটো বুটা আছে তাতে মিনা কৰা হৈছে। ইয়াৰ মেখেলাখনো ধুনীয়া, খুব ধুনীয়াই, আৰু প্ৰতিটো পূৰা এটা এটাকৈ ডাঙৰকৈ কৰি দিয়া হৈছে। 4900 ৰেডি টু ৱেৰ পাব, আৰু হামাম কালাৰযোৰ ইয়াৰ 4900। আৰু এইযোৰ হৈছে পিয়ৰ ননীৰ গেৰ ডিজাইন, ইয়াৰ দাম হ'ব আপোনালোকৰ 4000, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। 4000ত এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব আপোনালোকে। যাব 450 ষ্টাৰ্ছ পালোঁ আজি। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ ডাইটছৰ অৰেঞ্জ কালাৰ, আৰু গুণাফুলি কৰা হৈছে, ব্ৰাইট আছে কালাৰটো, বিয়াৰ কাৰণে পিন্ধিবলৈ ভাল হ'ব। ইয়াৰ দাম হৈছে 6500, ৰেডি টু ৱেৰ পাব, 6500 ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে কটন চিল্কৰ ছেল্ফ বৰ্ডাৰ, ইয়াৰ দাম হৈছে আপোনাৰ 2200 টকা, ৰেডি টু ৱেৰ পাব। 2200 ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আৰু এইযোৰ হৈছে কটন ননি, ইয়াৰ দাম হৈছে 2300 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এযোৰ ধুনীয়া কাপোৰ, হেপী দিৱালীটো কাংকান ফেমিলি, মোৰ হোৱাটছএপত অৰ্ডাৰ কৰা কাপোৰযোৰ বৈ দিবনে চাব লাগিব বাইদেউ, বা আপোনাৰ পিয়'ৰ টচ কাপোৰ, সেইটোতো আকৌ মেছেজটো ওলাই আছে যে এইযোৰ হৈছে পদ্মিনী কটনৰ অলপ গেৰৰ ডিজাইনত, ইয়াৰ দাম হৈছে অকণমান হেভিকৈ বনোৱা আছে দুটা কালাৰত, ইয়াৰ দাম হৈছে 3900, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনালোকক। 3900 আভা বৰা বাইদেউ, গুড মৰ্ণিং। 3900 ধুনীয়াকৈ পটিও কৰি দিয়া হৈছে, ইয়াৰ দাম হৈছে 3900, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। হৈ যাব দে, ইমানকৈ কোনো হেৰি নহয় আৰু। আৰু এইযোৰ হৈছে কটন ননী, ইয়াৰ দাম হৈছে 2300 টকা, ৰেডি টু ৱেৰ পাব, 2300 টকা ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ ননীত ছেল্ফ বৰ্ডাৰ, 4000, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 4000 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব প্লিজ। আৰু এতিয়া ৰাতিপুৱা সময়ত সকলোৱে ব্যস্ত থাকে, আৰু যিসকলে এতিয়া লাইভ চাবলৈ সময় পোৱা নাই, আপোনালোকে পিছবেলা আমাৰ ৰেকৰ্ডিংটো চাব পাৰিব, বা ইউটিউবত এতিয়া লগে লগে লাইভ শেষ হোৱাৰ লগে লগে আপলোড হ'ব, আপোনালোকে চাব পাৰিব। আৰু এইযোৰ হৈছে ডাই কৰা টচ, খুব ধুনীয়া মাল্টি কালাৰ, ইয়াত পিছফালৰ সূতা এডালো আপোনাৰ ওলমি থকা নেদেখিব, পিন্ধিবলৈ খুব ভাল হ'ব। ওলটাই দিছোঁ ফুলখন, এটা ফুল মেখেলা ফুলটোকে ওলটাই দিলে লাগিলে। ইয়াৰ দাম হৈছে 7800 টকা, ৰেডি টু ৱেৰ পাব, 7800। আৰু ব্লাউজ পিচটো বুটা আছে ধুনীয়াকৈ, এইটো হৈছে ব্লাউজ পিচ, যাওক আপুনি চাব পাৰিব, যাওক একো নহয় চাব পাৰিব। আৰু এইযোৰ হৈছে খুব ধুনীয়া, চাওক এনেকৈ আপোনাৰ এডাল সূতাও ইয়াতে ওলমি থকা নাই, খুব ধুনীয়াকৈ কমপ্লিটলি হাতেৰে মিনা কৰা হৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 7800 টকা, ৰেডি টু ৱেৰ পাব, লগতে মিনা পাংগিং বাইদেউ হেপী দিৱালী, সংগীতা হাইবা ৱেলকাম। আৰু এইযোৰ হৈছে অৰেঞ্জ কালাৰত পিয়'ৰ ননী, তই ইমান জোকে নধৰিবি আকৌ, সি টানিবলগীয়া হৈছে। ইয়াৰ দাম হৈছে 4000 টকা, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। দেৰি হ'ল নেকি মোৰ, অলপমান দেৰি হ'ল বাৰু, আমি সোনকালে আহিছোঁ যে, আৰু অকণমান দেৰিলৈকে সময় নাপাম, আৰু সেইটো কাৰণে অলপ সোনকালে আহি 10:30 পাছত টাইম নহ'ব, সেইকাৰণে আমি আজি সোনকালে আহিলোঁ। ইয়াৰ দাম হৈছে আপোনাৰ 4000 টকা, ৰেডি টু ৱেৰ পাব, সি বা বহুত ধুনীয়া মাত আপোনাৰ হেপী দিৱালী, থেংক ইউ টচৰ কাপোৰ।
পিন্ধিলে বেছি শকত দেখায় নেকি, কারণ মানে মই অলপ শকত, ময়ো পুরা যথেষ্ট শকত, মই পিন্ধু ভালে লাগে, ফিটিং হয়ে থাকে, আর আমার একদম ফুলি থাকি এনেকে কাগজ টাইপ তো নহয় টসটো, সেখানে পিন্ধি ভাল পাব। আর এইজোর হয়েছে পিওর ডাই টস, ইয়ার দাম হয়েছে 6,500, রেডি টু ওয়ার পাব। আর এইজোর হয়েছে আপনার পিওর টস সেল বর্ডার, ইয়ার দামও হবো 7,800, এনে কিন্তু 7,800 এইজোর কাপড় রেডি টু ওয়ার করে দিয়া হবো। এইজোর গ্রিনিশ হামাম কালার, ধুনিয়া কালারে পিন্ধিলে ভালে দেখে পিন্ধিছে বাইদেউ এগারী, ফটো শেয়ার করেছে, আজি আপলোড করি ভাবিছিল কিন্তু সময় পাই নাই। আর এইজোর হয়েছে পিওর নুনি, ইয়ার দাম হয়েছে 4,200, রেডি টু ওয়ার পাব, 4,200 রেডি টু ওয়ার পাব। আর প্রত্যেকজোর পিওর নুনি কাপড়ের লগতে আপনাদের সিল্ক মার্ক টেগটো পাবই, সেখানে নিশ্চিন্ত মনে কাপড় লব পাৰিব, যেহেতু এতিয়া আপনার মার্কেটত বহুত মিক্স ম্যাচ বহুত হেনেকে বস্তু ওলাই গৈছে, সেখানে সিল্ক মার্কর পিওরিটি বস্তু সিল্ক মার্কর খুব প্রয়োজন হয়ে গৈছে। এইজোর হয়েছে আপনার কটন নুনি, ইয়ার দাম হয়েছে আপনার 2,300 টাকা, ও সরি সরি 2,500 টাকা, রেডি টু ওয়ার করে দিয়া হবো বেবি পিঙ্কত, 2,500 টাকা রেডি টু ওয়ার করে দিয়া হবো। মেখেলা নালাগে চলাব, সেইটো নালাগে, চাদৰ কেইটা মাৰিলি হৈ যাব, তেন্তে বেলেগ কেইটা ৰেডি কৰি দে, এটা সেই ধেমাজিৰ হয় কোনোবা আহি ল'ব বোলে, ওপৰতে কফি কালাৰ যে ফুল নিচিনা আছে নহয়। আৰু এইযোৰ হৈছে হেৰি কটন চিল্কৰ, ইয়াৰ দাম হৈছে 1,350 টকা, লগতে ৰেডি টু ৱেৰ পাব, 1,350 টকা ৰেডি টু ৱেৰ পাব, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক। আৰু 1,350 টকাৰ কাপোৰত আপুনি বহুত বেছিকৈ ভাল মানে কোৱালিটি বুলি আশা কৰিব নোৱাৰে, কিয় 1,350 টকাত আপোনাৰ শ্বিপিং ফ্ৰী, ৰেডি টু ৱেৰ ফ্ৰী, সেইটো কাৰণে অকণমান আপোনালোকে চিন্তা কৰি ল'ব, যদি আপোনালোকে এডজাষ্ট কৰিব পাৰে তেতিয়াহে ল'ব, কিন্তু লোৱাৰ পাছত ভেৰি পুৱৰ কোৱালিটি বুলি নক'ব। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ ডাইটছৰ, ধুনীয়া চেল বৰ্ডাৰ গাঁঠি লৈ যোৱা আছে কাপোৰযোৰ, 6,800, আৰু কাপোৰযোৰ মৰম লগা কিবা এটা, 6,800 ৰেডি টু ৱেৰ পাব। সীমা হাজৰিকা বাইদেউ আহিলোঁ বা থেংক ইউ, পিংক নুনি কটন যোৰ দৰে এই বাইদেউ মেছেজটো হৈছে, সীমা হাজৰিকা বাইদেউ 75 stars, থেংক ইউ, বা ছেটাৰডে দোকান খোলা হ'বনে? হয়, আমাৰ সদায় দোকান খোলা থাকে। এইযোৰ হৈছে পিয়'ৰ নুনি চেল্ফ বৰ্ডাৰ, ইয়াৰ দাম হ'ব আপোনাৰ 4,700, কিন্তু আপোনালোকে 4,500 পে' কৰিলে এইযোৰ পিয়'ৰ নুনি কাপোৰ ল'ব পাৰিব, 4,500 পে' কৰিলে এইযোৰ কাপোৰ ল'ব পাৰিব। এইটো কোনোবাই ল'লে নহয়, এইটো বুকিং হ'ল, কোনে আনিলে? সেইটো বুকিং হৈ গৈছে এইটো, অঁ। আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ নুনি, ইয়াৰ গেৰ ডিজাইনত 4,000 এইযোৰ কাপোৰ আপোনালোকক আজি দিয়া হৈছে, লগতে চিলাই কৰি দিয়া হ'ব, পচন্দ হ'লে স্ক্ৰীনশ্বট ল'বলৈ নাপাহৰিব, আৰু লাইভ চাই ভাল পালে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আৰু আপোনালোকে যদি কিবা চাম বুলি ভাবিছে, চিন্তা কৰিছে, তেন্তে আপোনালোকক 15-20 মিনিট সময় দিয়া হয় ভিডিঅ' কলৰ কাৰণে, আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344। আৰু যিসকলে হ'লচেল লয় সিহঁতক প্ৰিফাৰেঞ্চ দিবলগীয়া হয়, কিন্তু যিটো ছিংগল কাপোৰ ল'ব অকল 15-20 মিনিটছ দিয়া হয়, নহ'লে বহুত বেছি সময় খাই যায় আমাৰ। এইযোৰ হৈছে পিয়'ৰ নুনি, ইয়াৰ দাম হৈছে আপোনাৰ 4,200 টকা, লগতে চিলাই কৰি দিয়া হ'ব, 4,200 ষ্টাৰ্ছ দিছোঁ দে বা থেংক ইউ ভাৰতী বাইদেউ, থেংক ইউ, 75 stars পালোঁ। এইযোৰ হৈছে কটন চিল্কৰ, 1,350 টকা ৰেডি টু ৱেৰ পাব, 1,350 টকা ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে আপোনাৰ 2,500 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 2,500 টকা ৰেডি টু ৱেৰ পাব। আৰু যিসকলে আমাৰ ভুলত নহয়, আপোনালোকে যিসকলে ছেকেণ্ড টাইম থাৰ্ড টাইমলৈকে যিসকলে কাপোৰ ঘূৰাই থাকে, সেইসকলক আমাৰ কাকান পৰিয়ালৰ পৰা আৰু কাপোৰ দিয়া নহয় আৰু অনলাইনত, কিয় আমাৰ শ্বিপিং চাৰ্জটো গুচি যায়, কিছুমানে বহুত বেছি এক্সচেঞ্জৰ মুডত থাকে, এইটো নহয় বোলে নেক্সট টাইম আকৌ এইটো পঠিয়াব লাগে, কিন্তু আমাৰ ভুল হ'লে অভিয়াছলি আমি একচেপ্ট কৰিবই লাগিব। এইযোৰ হৈছে পিয়'ৰ ডাইটছৰ, 6,500, কিন্তু যিসকলে কাপোৰ এনিটাইম এবাৰ ল'ব, এইটো বোলে আমুক আকৌ ঘূৰাব, থাৰ্ড টাইমলৈকে যিসকলে এনেকৈ কৰি থাকে সিহঁতক আৰু কাপোৰ দিয়া নহয়, থাৰ্ড টাইম মানে ছেকেণ্ড টাইম, চৰি, আমিতো ইমানটো হেৰি বিয়েৰ কৰিব নোৱাৰোঁ, কুৰিয়াৰ চাৰ্জটো আমাৰ ধেমাজিৰ পৰা কুৰিয়াৰ চাৰ্জটো বহুত বেছি। আৰু এইযোৰ হৈছে কটন চিল্কৰ, 1,350 টকা, সেইকাৰণে আপোনালোকক আৰু ভৱিষ্যতে আমাক কাপোৰ দিয়া আমি কাপোৰ নিদিওঁ আৰু, কিয় আমাৰ শ্বিপিঙতে বহুত গুচি যায় আৰু আপোনাক হয়তো আমি ছেটিছফাইড কৰিব নোৱাৰিম বুলি ভাবিখিনি আপোনাক আমি কাপোৰ আৰু অনলাইন কাপোৰ নিদিম, কিন্তু অফলাইন আহি ল'লে ল'ব পাৰিব।
আর এইজোর হয়েছে আপনার কটন উনি 2500 টাকা রেডি টু ওয়ার পাব। মধুমিতা বাইদেউ 75 স্টার্স, থ্যাংক ইউ। আহিলো দেই ধুনীয়া কাপড় চাবলে, থ্যাংক ইউ। ৰীতা বাইদেউ ধুনীয়া লাগিছে বা, থ্যাংক ইউ। ইয়াৰ নাম হৈছে 2500 টাকা, লগতে রেডি টু ওয়ার কৰি দিয়া হ'ব। এইজোর হয়েছে কটন সিল্কৰ, ইয়াৰ দাম হৈছে আপোনাৰ 1350 টাকা, রেডি টু ওয়ার পাব 1350 টাকা, রেডি টু ওয়ার পাব। পছন্দ হলে স্ক্রিনশট লৈ রাখো, হৈ যাব। আৰু এইজোৰ হৈছে কটন চিল্কৰ, 1350 টকা, লগতে ৰেডি টু ৱেৰ পাব। আৰু এইজোৰ হৈছে নুনি মাল্টি কালাৰ, খুবেই ধুনীয়া। এইটো আমাৰ ষ্টক বহুত কম ওলায়, কিয় কি হাতৰ পৰা বহুত কৰোঁতে মেলোঁতে সময় লাগে, সেইকাৰণে বহুত ষ্টক কমেই ওলায়। যিসকলে পচন্দ কৰিছে ল'ব পাৰিব। 4700 ৰেডি টু ৱেৰ পাব, 4700, বহুত ভাল লাগিছে, থেংক ইউ, 100 ষ্টাৰ্ছ। ধেমাজি ক'ত আছে দোকানখন? ধেমাজি আমাৰ চাৰ্কিট হাউচৰ অপজিটত আছে, বা আপোনালোকে ৰাজ হোটেল বুলিও আহিব পাৰে, নহ'লেও ৰাজ হোটেলৰ কাষত এখন ফল মূলৰ দোকান আছে, সেই ফল মূলৰ দোকানত সুধিলেও আমাক কৈ দিব। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, 6500 ৰেডি টু ৱেৰ পাব, 6500 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনালোকক এইযোৰ কাপোৰ। পিয়'ৰ টছৰ ৱেষ্ট চিল্ক মাৰ্ক পাব। আৰু এইযোৰ হৈছে পিয়'ৰ নুনি, 4200 ৰেডি টু ৱেৰ হ'ব, 4200 ৰেডি টু ৱেৰ পাব এইযোৰ কাপোৰ। বা দৰা বৰণৰ গামোচা অল অভাৰ ৱৰ্ক দেখাবচোন প্লিজ, আছে আছে, যোৱাকালি দেখাইছিলোঁ, ইয়াতে আছে কেইটামান, মই দেখাই আছিলোঁ মহা। ইয়াৰ দাম হৈছে 4200। আৰু এইযোৰ হৈছে টছত, এইটো মই কাপোৰটো চুলোঁ, টছত নুনি, এইযোৰ হৈছে পিয়'ৰ টছত নুনি নুনি কাপোৰ। ইয়াৰ দাম হৈছে আপোনাৰ 6000, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 6000 ৰেডি টু ৱেৰ পাব। বৰ ধুনীয়া দেই কাপোৰবোৰ, থেংক ইউ বাইদেউ। পম্পিনাত ধেমাজি ক'ত আছে? ৰাজ হোটেলৰ কাষত আৰু চাৰ্কিট হাউচৰ ওচৰতে আছে, আৰু ৰাজ হোটেলৰ ওচৰত ফল মূলৰ দোকান এখন আছে, আপোনালোকে তাত সুধিলেও কৈ দিব দাদাই। আৰু এইযোৰ হৈছে পিয়'ৰ ডাইটছৰ, খুব ধুনীয়া কিন্তু এইযোৰ, মাল্টি কালাৰত, 7800 ৰেডি টু ৱেৰ পাব। বা ব্লেকত হোৱাইট ফুল থকা নুনি কটন দেখাবচোন, ব্লেকত হোৱাইট ফুল থকা চাগে, সেই তাতে ৰিম্পীৰ ওচৰতে এটা আছে, মই দেখাম ৰ'ব, হৈ যাব ৰিম্পী। মীনা কৰা পিয়'ৰ পাট কাপোৰ দেখাবচোন, মীনা কৰা পিয়'ৰ পাটৰ কালাৰটো কি আছিলে বাৰু বাইদেউ, দেখাবতো লাগে, পাটৰ কাপোৰ ক'লে জাপিবলৈহে বিৰাট দুখ লাগে। আকৌ এইযোৰ হৈছে পিয়'ৰ, চৰি ন, কটন চিল্কৰ, ইয়াৰ দাম হৈছে 2200 টকা, ৰেডি টু ৱেৰ পাব। কাপোৰ পালেও ধুনীয়া লাগিছে বাইদেউ, কটন নুনি, নীলাযোৰ কালাৰ অৰ্ডাৰ পে' কৰিলোঁ আৰু এক্সট্ৰা 100 দিলোঁ পকোৱাৰ কাৰণে বাইদেউ। সেইটো চাগে কালি কোনোবাই কাটি পালে বুলি কৈ আছিলে, সেইটো অনিতা, সেইটো পকোৱা নহ'ল ন, সেইটো পকোৱা নহ'ল মানে, সেইটো কাটি কোনোবাই কাটি পালে বুলি কৈছে, এই মানে দিয়াৰ লগে লগে কাটি দিলে যে দহি কৰিবলৈ কাৰণে, এনেকৈ বুলি অনিতাই কিবা এটা কৈ আছিলে। আৰু এইযোৰ হৈছে পিয়'ৰ ডাইটছৰ, ইয়াৰ দাম হৈছে আপোনাৰ 6800, লগতে চিলাই কৰি দিয়া হ'ব। নুনি কটন কালাৰ যায় নেকি? মোৰ যোৰ বেয়াকৈ কালাৰ গৈছে বাইদেউ, নুনি কটনটো আপোনাৰ নীলা কালাৰটো হয়তো যাব পাৰে, ব্লু কালাৰটো অলপ যায়, কিন্তু সেইটো হেৰি নহয়। আমি ব্লু কালাৰ সূতাটো বহুতবাৰ উল্টা পাল্টাকৈ ট্ৰাই কৰি চাইছোঁ, কিন্তু ব্লু কালাৰত একবাৰ যায় প্ৰথমবাৰটো। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ, ইয়াৰ দাম হৈছে আপোনাৰ হেৰি টকা, 2200 টকা। আৰু সূতাটো আচলতে আমিও দোকানৰ পৰাহে কিনো, আমি বনোৱা নহয়, সিহঁতেতো ভাল ভাল বুলি কৈ দি দিয়ে আমাক, সেইমতে আমি সূতাটো ব্যৱহাৰ কৰোঁ, সেইকাৰণে অসুবিধা হৈছে। কিন্তু মুগাটোতো আমি 100% গেৰাণ্টি দি ক'ব পাৰোঁ, কিয় মুগাটো আমাৰ ইয়াতে চকুৰ আগতে প্ৰডাকশ্যন হৈ থাকে, কিন্তু এইবোৰ ইয়াৰ আমাৰ ইয়াৰ প্ৰডাকশ্যন নহয়, সূতাটো আমি কিনিবহে লাগে, সেইকাৰণে কিনোতেতো আমাক দোকানীয়ে ভাল বুলিয়ে কৈ দিয়ে। আৰু এইযোৰ হৈছে কটন নুনি, 2500 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। দেৰ বা এৰ কাপোৰযোৰ ভাল লাগিছে, কিমান দামটো ক'ব নেকি, কোনযোৰ আছিলে বাৰু? 4 আছে নেকি? আছে যদি দেখাবচোন, 4 বাইদেউ আছিলে, আপুনি যদি 4 চাব, আমাৰ কটন কেঁচা পাটৰ 4 আছে আৰু ঘিচা কেইটামান আছে, আমাৰ দোকানত বহুত বেছি 4 ষ্টক নাথাকে বাইদেউ। আৰু এইযোৰ হৈছে ঢোলাই পাটৰ যোৰা, 1950 টকা, ৰেডি টু ৱেৰ পাব। ইয়াতে ব্লাউজ পিচ প্ৰতি একো নাথাকে, মেখেলাখন আৰু চাদৰখনহে থাকে, 1950 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু ঢোলাই পাটৰ যোৰাবোৰ আমাৰ গোটেই গাঁৱৰ শিপিনীয়ে মাটিশালত বনোৱা হয়, সেইকাৰণে বহুত বেছি এভেলেবলো সদায় নাথাকে, আৰু সিহঁতৰ যিটো বনায় মাটিশালৰ যিটো ফিনিচিং হয় ঢোলাই পাটৰ, সেইটো আমাৰ সকামত বা নামঘৰত যাওঁতে ব্যৱহাৰ কৰিব পাৰে। আৰু এইযোৰ হৈছে নুনি গাড়ী দিয়া, ইয়াতে
50-50 নুনি আৰু কটন নাই বাৰু ইয়াতে সেইকাৰণে ইয়াৰ দামটো অলপ কম হৈছে ইয়াৰ দাম হৈছে আপোনাৰ 2500 গুড মৰ্ণিং কাকান ফেলে গুড মৰ্ণিং মোৰ ব্লাউজৰ মোৰ ব্লু কালাৰটোৱে হয় হয় ব্লু কালাৰ হ'লে অকণমান যাবই সেইটো উপায় নাই আৰু এইযোৰ হৈছে কটন নুনি গাড়ী দিয়া ইয়াৰ দাম হৈছে 3000 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 3000 গুড মৰ্ণিং বা গুড মৰ্ণিং হেপি দিৱালী ইয়াৰ দাম হৈছে 3000 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আৰু আপোনালোকে যদি লাইক চাই ভাল পাইছে প্লিজ শ্বেয়াৰ কৰিবলৈও নাপাহৰিব চাগে ঐ কোনে খালি আছে যা হেৰি মনালিছা কোনে চাইছে অঁ দেখাই আছে ন অঁ আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে 2300 টকা চাগে আমি লাইফটো বহুত বেছি দীঘলীয়া কৰিব নোৱাৰিম আৰু 2300 টকা লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ কাপোৰ কিন্তু ধুনীয়া আছে ল'ব পাৰে নুনি কটনত অলপ হেভি কাপোৰযোৰ ধুনীয়া লাগিছে ব্লাউজ পিচটো ধুনীয়া এইটো বিক্ৰী হ'ল এইটো বিক্ৰী হ'ল এইটো বিক্ৰী হ'ল অনিতাহঁতে উঠোৱা নাই নেকি আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা লগতে ৰেডি টু ৱেৰ পাব টকা পকোৱা দহি কৰিব বুলি এনে লৈছিলোঁ নহয় সেইটো আমি 100 টকাটো ৰিটাৰ্ণ কৰিম বাইদেউ মই স্ক্ৰীনশ্বট ষ্টাৰ্ট দিবলৈ একোৱে দেখা নাযায় একো নাই বাইদেউ একো নাই নিদিলেও হয় আৰু এইযোৰ হৈছে কটন নুনি 2300 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন নুনি 2300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক গুড মৰ্ণিং এণ্ড হেপী দিৱালী মই স্ক্ৰীনশ্বট আৰু এইযোৰ হৈছে কটন নুনি 2300 টকা এইটো টচ দিম লাংখা নিব দেই এতিয়া বেটন আপোন কাৰণে 2300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট ল'বলৈ নাপাহৰিব কটন নুনি 2300 টকা আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ ছেল্ফ বৰ্ডাৰ 2200 টকা ৰেডি টু ৱেৰ পাব 2200 টকা ৰেডি টু ৱেৰ পাব গুড মৰ্ণিং এণ্ড হেপী দিৱালী থেংক ইউ বাইদেউ পল্লৱী বাইদেউ গুড মৰ্ণিং এণ্ড হেপী দিৱালী এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1950 ৰুপিজ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব 1950 ৰুপিজ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব মণিকা বৰুৱা বাইদেউ গুড মৰ্ণিং আৰু এইযোৰ হৈছে আপোনাৰ পিয়'ৰ ডাইটছৰ 6500 মেহেন্দি আৰু ৰেড কালাৰ চিলভাৰ গুণা দি কৰা হৈছে ইয়াৰ দাম হৈছে 6500 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন চিল্কৰ 1350 ৰুপিজ ৰেডি টু ৱেৰ পাব 1350 ৰুপিজ ৰেডি টু ৱেৰ পাব পল্লৱী দাস বাইদেউ গুড মৰ্ণিং বাইদেউ হেপী দিৱালী আজি ছোৱালীৰ ঘৰ লাইফ চাই আছে থেংক ইউ বাইদেউ মৰ্ণিং এইযোৰ হৈছে পিয়'ৰ নুনি ডাই কৰা অ' ন পিয়'ৰ টচৰ চৰি টচাৰ নুনি চাগে এইটো হা এইটো পিয়'ৰ টচে চৰি এইযোৰ পিয়'ৰ টচে হয় মই এই মেছেজবোৰ তলত পঢ়ি থাকোঁ নহয় তেতিয়া কেতিয়াবা পাহৰি থাকোঁ আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ ইয়াৰ দাম হৈছে আপোনাৰ 6500 আজি অফাৰত দি দিছোঁ এইটো 6500 আৰু এইযোৰ হৈছে 1350 ৰুপিজ ৰেডি টু ৱেৰ পাব 1350 ৰুপিজ ৰেডি টু ৱেৰ পাব বা আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া মোক পতি লগোৱা পত নেকি পতি লাগে পতি নাই নহয় এতিয়া এইযোৰ হৈছে পিয়'ৰ টচৰ ডাই কৰা 6800 ৰেডি টু ৱেৰ পাব আচ্ছা লোমাত পিলাম আপোনাৰ কাপোৰ থেংক ইউ টচৰ কাপোৰযোৰ বাবে পে'মেণ্ট কৰোঁ নেকি বা প্লিজ মেছেজ চাই আছে হোৱাটছআপত প্লিজ আহাচোন নহ'লে হোৱাটছআপ কল কৰি দিয়াচোন আৰু এইযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হৈছে 2200 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইফ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব চৰি 2300 টকা নহয় চৰি চৰি 2500 টকা এইযোৰ কটন নুনিৰ দামটো অলপ বেছি আছে 2500 টকা আৰু এইযোৰ হৈছে পিয়'ৰ নুনি ছেল্ফ বৰ্ডাৰ 4700 কিন্তু 4500ত ল'ব পাৰিব 4500ত ল'ব পাৰিব ধুনীয়া কাপোৰযোৰ এনেই ভাল লাগিছে ল'ব পাৰিব পচন্দ যদি কৰিছে আৰু আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 আৰু আপোনালোকে যদি ভিডিঅ' কল কৰিও চাব পাৰে 15-20 মিনিট সময় পাব ইয়াৰ ভিডিঅ' কল কৰি চাবলৈ হ'লে আপোনাৰ ভিডিঅ' কলৰ নম্বৰটো বেলেগ এইযোৰ হৈছে কটন নুনি 2600 টকা
ভিডিও কলৰ নম্বৰ হৈছে 600192-9344। আৰু এইযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হৈছে আপোনাৰ 1350 টকা, ৰেডি টু ৱেৰ পাব, 1350 টকা ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনৰ, ইয়াৰ দাম হৈছে 3850 টকা, 3850 টকা এইযোৰ কাপোৰ। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ, 1350 টকা, ৰেডি টু ৱেৰ পাব। শকুন্তলা বাইদেউ 75 ষ্টাৰ্ছ, থেংক ইউ বাইদেউ। ইয়াৰ দাম হৈছে আপোনাৰ 1350 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু এইযোৰ হৈছে কটন চিল্কৰ, 1350 টকা, ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। 1350 টকা। আৰু এইযোৰ হৈছে কটন নুনি গাড়ী দিয়া, কটন নুনি গাড়ী দিয়া 3100, লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনাৰ, 3100 ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা, ৰেডি টু ৱেৰ পাব, 2300 ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2300 টকা, 2300 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে নুনি কটন গাড়ী দিয়া, 3100 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 3100 টকা। আৰু এইবোৰ কাপোৰ খুব ধুনীয়া, পিন্ধি ভাল পাব, ৱাশ্বেবলো হয়, 3100 ৰেডি টু ৱেৰ পাব। আৰু বেছি নালাগে হা। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ, চেল বৰ্ডাৰ 2200 টকা, ৰেডি টু ৱেৰ পাব। ৰেডি টু ৱেৰ মানে ইয়াৰ মেখেলাখন চিলাই দিলে আপোনালোকে ল'বই পাৰিব। এইযোৰ হৈছে কটন চিল্কৰ, কটন চিল্কৰ ডিমাণ্ডটো অলপ বেছি হৈছে, সেইকাৰণে ভেৰাইটি কালাৰ দেখাব লগা হৈছে। ইয়াৰ দাম হৈছে আপোনাৰ 2200 টকা, ৰেডি টু ৱেৰ কৰা হ'ব। পলবী দাস বাইদেউ 75 ষ্টাৰ্ছ, থেংক ইউ। আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ নুনি, 2500 টকা, ৰেডি টু ৱেৰ পাব। হোৱাটছএপত কল কৰিছোঁ, উঠোৱা নাই মোৰ কাপোৰবোৰ, যোৰ ৰাখিছেনে হোৱাটছএপো, চৰি কালি নাম্বাৰটো চেঞ্জ কৰিলোঁ, সিফালে আছে চাগে বাইদেউ, চাম ৰ'ব, মই কৈ লাইভটো হেক কৰি লওঁ অকণমান। কাংকান দা কাপোৰ, থেংক ইউ। এইযোৰ হৈছে পিয়ৰ টছৰ, 6500 ৰেডি টু ৱেৰ পাব, 6500 ৰেডি টু ৱেৰ পাব। আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ টছৰ, 7000 লগতে ৰেডি টু ৱেৰ কৰি দিয়া হ'ব আপোনালোকক, 7000 ৰেডি টু ৱেৰ পাব। এইযোৰ হোৱাইট টছত ধুনীয়াকৈ মাল্টি কালাৰ কৰা হৈছে, য়েল্ল' কালাৰ কটন নুনি হ'ব নেকি, আছে আছে সংগীতা বাইদেউ। আৰু এইযোৰ হৈছে কটন চিল্কৰ চেল বৰ্ডাৰ, অলপ ক্ৰিমিচ টাইপ কালাৰ, ক্ৰীম কালাৰ, চৰি, ভালেই লাগিছে ক্ৰীম কালাৰত। ইয়াৰ দাম হৈছে 2200 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। আৰু এইযোৰ হৈছে আপোনাৰ কফি কালাৰৰ টছৰ, গুণা ৱৰ্ক কৰা, 10500 টকা, 10500 ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। উল্টা হৈছেতো এই। আৰু এইযোৰ হৈছে বাটাৰফ্লাই ডিজাইনত, লাইট পেৰৰ গ্ৰীণ বুলি কওঁ নে কি গ্ৰীণ বুলি কওঁ বুজি, অকণমান দাঙি দেচোন, এইযোৰো ধুনীয়া কাপোৰ, 5300 বা মোৰ পে'মেণ্টটো আজি চাই দিব দেই, চামচাম, আজি খুলিম, নেট বেংকিং খোলাই নাই মই, এতিয়া আজি খুলিব লাগিব। এইযোৰ হৈছে কটন চিল্কৰ, ইয়াৰ দাম হৈছে আপোনাৰ 2200 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব, 2200 টকা, ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। সেইটো ৰেডি টু ৱেৰ দুটাটো দেখাই দিয়া। আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ, এম্ব্ৰইডাৰী কৰি দিয়া হৈছে, 9100 এম্ব্ৰইডাৰী কৰা এইযোৰ কাপোৰ, 9100। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক, আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব, 9100। আৰু এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হৈছে 2300 টকা। এইযোৰ চাগে আমি কাৰোবাৰ কাৰণে ৰেডি কৰিছিলোঁ, প্লিজ যদি অনলাইনত আছে আপোনালোকে চাই আমাক একবাৰ কল বেক কৰিব প্লিজ। ইয়াৰ দাম হৈছে আপোনাৰ 2300 টকা, ৰেডি টু ৱেৰ পাব।
আৰু এইযোৰ হৈছে আপোনাৰ ব্লেকত নুনি কটন 2300 টকা রেডি টু ওয়্যার করে দিয়া হব এইযোৰ ধুনিয়া কাপোৰে ব্লাউজ পিস ধুনিয়া বুটা আছে আৰু এইযোৰ হৈছে নুনি কটন এইযোৰো কিন্তু ধুনিয়া এইযোৰ চাগে অলরেডি কৈছিলে কোনেবে মই পাহৰিলোঁ প্লিজ এবাৰ চাই ল'বগে ইয়াৰ দাম হৈছে 2300 টকা রেডি টু ওয়্যার পাব 2300 বা পিয়র নুনি যোর আছে নাকি মই কই থৈছিল যে কোনজোর আছে জানো সেইজোর আহা নাই এইটো কাইলে আহিব হ্যাপি দিওয়ালিটো হল থ্যাংক ইউ আর আমি আজি আমার লাইফ ইয়াতে সামৰিছোঁ সকলোলে হ্যাপি দিওয়ালির শুভেচ্ছা থাকিল।